আমি যেনেকৈ শুভ কামৰ বাবে আমি হিন্দু মানুহে পূজাৰ জৰিয়তে আমি শুভাৰম্ভ কৰোঁ, সেয়ে আগন্তুক 2018 চনৰ পঞ্চায়ত নিৰ্বাচনত অসম গণ পৰিষদ দলে যাতে জালুকবাৰী সমষ্টিত বৃহৎ সাফল্য লাভ কৰিব পাৰে তাৰ বাবে আমি আজি এই সত্যনাৰায়ণ পূজাভাগ ৰাতিপুৱাৰ পৰাই আমি আৰম্ভ কৰিছোঁ। সত্যনাৰায়ণৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ যে আগন্তুক নিৰ্বাচনত, পঞ্চায়ত নিৰ্বাচনত জালুকবাৰী সমষ্টিৰ সকলো অগপ কৰ্মী বৃহৎ সাফল্য লাভ কৰি যেন উলিয়াই আহে। অ দীপা,